ৰাইজলৈ শ্ৰী শ্ৰী বশিষ্ঠ নৰ সত্ৰৰ ফালৰ পৰা সেৱা যাচিছোঁ আৰু দৌল যাত্ৰাৰ শুভেচ্ছা যাচিছোঁ। আমাৰ সত্ৰত পৰম্পৰাগতভাৱে এই বছৰো দৌল উৎসৱ উদযাপন কৰিবলৈ আমি মনস্থ কৰিছোঁ। আয়োজন প্ৰায় সম্পূৰ্ণ। অহা 17, 18, 19 মাৰ্চ 2022 তাৰিখৰ পৰা আমি এই কাৰ্যসূচী আগবঢ়াইছোঁ। এই কাৰ্যসূচীত প্ৰথম দিনাখন গোঁসাই আদিবাস ধনুচা যাত্ৰা হ'ব। দ্বিতীয় দিনাখন গোঁসাইক নামঘৰত স্থাপন কৰি হোলী গীত গোৱা হ'ব। তৃতীয় দিনাখন অৰ্থাৎ শেষৰ দিনাখন ধনুচা যাত্ৰা কৰি পুনৰ আগৰ বেদীত স্থাপন কৰা হ'ব। এই কাৰ্যসূচীৰ অন্ততে মাজৰ দিনাখন পুৱাৰ ভাগতো এভাগী ভাওনা সেৱকীৰ দ্বাৰা আগবঢ়োৱা হৈছে প্ৰদৰ্শিত হ'ব আৰু লগতে ৰাতিলৈও ভাওনা ভাগ এভাগ আগবঢ়োৱা অনুসৰি এই কাৰ্যসূচী সম্পন্ন কৰা হ'ব। আমাৰ সত্ৰলৈ ভক্ত অগণন ভক্ত আহে, কোনো নিৰ্দিষ্টতা নাই। এটা সময় আছিল নেপালৰ পৰা অহা যাত্ৰীৰ সত্ৰখন ভৰি আছিল, এতিয়া ৰাস্তা পদূলি ভাল হ'ল, যাতায়াতীৰ সুচল হ'ল, গতিকে বিভিন্ন স্থানৰ অসমৰ বিভিন্ন স্থানৰ পৰা অহাৰ উপৰিও ভাৰতৰ অন্যান্য ৰাজ্যৰ পৰাও এই বিভিন্ন যাত্ৰীৰ ফাকুৱাৰ উপলক্ষে সমাগম হোৱা দেখা গৈছে।